নমস্কাৰ আজি 25 এপ্ৰিল অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা খণ্ডিয়াৰ বহুকেইটা খবৰ একেলগে যোগতোৱা হৈছে আজিৰ খণ্ডিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে বিধ্বংসী বানত এতিয়া ককপকাইছে জনতা খৰাঙৰ মাজতে এতিয়া বান পৰিস্থিতিয়ে দেখা দিছে বিধ্বংসী বানত এবাৰ 35 গৰাকীকৈ লোকৰ মৃত্যু হৈছে ইফালে 40,000 লোকে নিজৰ ঘৰ বাৰী এৰা পৰিলক্ষিত হৈছে আৰম্ভ হৈছে প্ৰকৃতিৰ ধ্বংসলীলা ইখনৰ পিছত কিখনকৈ দেখি এতিয়া বানৰ কবলত পৰিছে ডুবাই ওমান পাকিস্তান চীনৰ পিছত এইবাৰ আফ্ৰিকা বুৰিছে ভয়ংকৰ বানত পূব আফ্ৰিকাত বিধ্বংসী বানত 35 গৰাকীকৈ লোকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে পূব আফ্ৰিকাত বিধ্বংসী বানত 35 গৰাকীকৈ লোকৰ মৃত্যু হৈছে ইফালে নিজৰ ঘৰ এৰিছে প্ৰায় 40,000তকৈ অধিক লোকে সমগ্ৰ পূব আফ্ৰিকাত হোৱা অত্যাধিক বৰষুণে ধাৰণ কৰিছে বিধ্বংসী ৰূপ কেনিয়াত নদীলৈ পৰিৱৰ্তিত হৈছে ৰাজধানীৰ ৰাস্তাবোৰ আন্তৰ্জাতিক সাহায্যৰ বাবে অনুৰোধ জনোৱা হৈছে বিশ্বৰ অন্যতম দৰিদ্ৰ দেশ বুৰুন্ডিয়ে পূব আফ্ৰিকাত এইদৰে প্ৰলয়নকাৰী বানে এতিয়া কাল ৰূপ ধাৰণ কৰিছে কেনিয়াৰ ৰাজধানী নাইৰোবিত চিনচাব নোহোৱা হৈছে এতিয়া ৰাস্তা ঘাটৰ নাইৰোবি নদী আৰু কেনিয়াৰ আঠি নদীয়ে এতিয়া কাল ৰূপ ধাৰণ কৰিছে 40,000ৰো অধিক লোক এতিয়া স্থানচ্যুত হৈ বানৰ ফলত স্থানচ্যুত হৈছে বুলি জানিব পৰা গৈছে আটাইতকৈ প্ৰভাৱিত হৈছে নাইৰোবি আৰু মাছাকুচ কাউন্টি ভয়ংকৰ সতৰ্কবাণী জাৰি কৰিছে জলবায়ু বিশেষজ্ঞই পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে উৎকট গৰমত দহিছে ৰাজ্য উৎকট গৰম পৰিছে সমগ্ৰ ৰাজ্যত বৰষুণ বিচাৰি এতিয়া সমূহীয়া নামাজ লগতে দুৱা প্ৰাৰ্থনা কৰিছে এইবাৰ ইছলাম ধৰ্মাৱলম্বী লোকে বৰষুণ বিচাৰি হাজাৰ হাজাৰ মুছলমান লোকে আদায় কৰিছে সমূহীয়া নামাজ উৎকট গৰমে দহিছে এতিয়া সমগ্ৰ ৰাজ্য গৰমৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই দেশৰ কেইবাটাও প্ৰান্তত জাৰি কৰিছে ৰেড এলাৰ্ট অসমতো বৃদ্ধি হৈছে গৰমৰ প্ৰকোপ বৰষুণৰ অভাৱত ভুগিছে বিলাসীপাৰাৰ জনতা গৰমৰ বাবে চিৰাল ফাট মিলিছে এতিয়া খেতি পথাৰত নষ্ট হৈছে লাখ লাখ টকাৰ খেতি নষ্ট হৈছে ইৰি ধানৰ খেতি নষ্ট হৈছে আন বহুতো শস্যৰ পথাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে এতিয়া কৃষকসকলৰ মাজত বৰষুণ হোৱাৰ বাবে আল্লাহৰ ওচৰত সমূহীয়াভাৱে নামাজ আদায় কৰি দোৱা কৰিছে ইছলাম ধৰ্মাৱলম্বী লোকে বিলাসীপাৰাৰ কান্দাপাৰাত নামাজৰ এই বিশেষ দৃশ্য দেখিবলৈ পোৱা গৈছে ইয়াৰ স্ক্ৰীনত আপোনালোকে প্ৰত্যক্ষ কৰিছে এইদৰে দেখিবলৈ পোৱা গৈছে হাজাৰ হাজাৰ লোক একত্ৰিত হৈছে আৰু এইদৰে বৰষুণৰ বাবে সমূহীয়াকৈ নামাজ আদায় কৰি তেওঁলোকে দোৱা প্ৰাৰ্থনা কৰা এইদৰে পৰিলক্ষিত হৈছে আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচন দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনত দেশৰ 13খন ৰাজ্যৰ 89টা সমষ্টিৰ 1206 গৰাকী প্ৰাৰ্থীৰ ভাগ্য এতিয়া নিৰ্ণয় হ'ব 13খন ৰাজ্যৰ 89টা সমষ্টিত কাইলৈ দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণ আৰম্ভ হ'ব দেশৰ 13খন ৰাজ্যৰ 89টা সমষ্টিত কাইলৈ অনুষ্ঠিত হ'ব লোকসভাৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ভোট গ্ৰহণ অসমকে ধৰি বিহাৰ ছত্তীশগড় জম্মু কাশ্মীৰ কৰ্ণাটক কেৰালা মধ্যপ্ৰদেশ মহাৰাষ্ট্ৰ মণিপুৰ ৰাজস্থান ত্ৰিপুৰাৰ লগতে উত্তৰ প্ৰদেশ আৰু পশ্চিম বংগত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন অসমৰ 5টা সমষ্টি পশ্চিম বংগৰ 5টা উত্তৰ প্ৰদেশৰ 8টা ত্ৰিপুৰাৰ 1টা মণিপুৰৰ 1টা ৰাজস্থানৰ 11টা মহাৰাষ্ট্ৰৰ 9টা মধ্যপ্ৰদেশৰ 7টা কেৰালাৰ 20টা কৰ্ণাটকৰ 14টা জম্মু কাশ্মীৰৰ 1টা ছত্তীশগড়ৰ 3টা আৰু বিহাৰৰ 5টা লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন অসমত দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত প্ৰায় 77 লাখ ভোটাৰে নিৰ্ণয় কৰিব 5টা সমষ্টিৰ প্ৰাৰ্থীসকলৰ ভাগ্য কাইলৈ পুৱা 7 বজাৰ পৰা 5 বজালৈকে অনুষ্ঠিত হ'ব এই ভোট গ্ৰহণ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি এক বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে সকলো সংখ্যালঘু পৰিয়ালে এতিয়াৰ পৰা লাভ কৰিব অৰুণোদয় আঁচনিৰ সুবিধা আন এটা খবৰ হৈছে কংগ্ৰেছৰ
যুৱৰাজ ৰাহুল গান্ধীয়ে আজি এক ডাঙৰ মন্তব্য কৰিছে। কংগ্ৰেছে নিৰ্বাচনত জয়ী হলে এটা কাম কোনেও বন্ধ কৰিব নোৱাৰে। কি কামৰ কথা কৈছে এয়া ৰাহুল গান্ধীৰ তৰফৰ পৰা উল্লেখ কৰা হৈছে। দেশত বলিছে 2024 লোকসভা নিৰ্বাচনৰ বতাহ। এনে সময়তে কংগ্ৰেছৰ নেতা ৰাহুল গান্ধীয়ে বুধবাৰে জাতিগত লোকপ্ৰিয় নকৰাৰ বাবে বিজেপিৰ নেতৃত্বাধীন নৰেন্দ্ৰ মোদী চৰকাৰক কঠোৰভাৱে সমালোচনা কৰিছে। ৰাহুল গান্ধীয়ে কয় যে ভাৰতৰ জনসাধাৰণৰ বাবে ন্যায় নিশ্চিত কৰাটো তেওঁৰ জীৱনৰ লক্ষ্য। সামাজিক ন্যায় সন্মিলনত ভাষণ দি কংগ্ৰেছ নেতাজনে অভিযোগ কৰে যে যিসকলে নিজকে দেশভক্ত বুলি কয় তেওঁলোকে জাতিগত লোকপ্ৰিয়ক লৈ ভয় খাইছে। ৰাহুল গান্ধীয়ে কয় যে যদি কংগ্ৰেছ নিৰ্বাচনত জয়ী হয় তেন্তে কোনো শক্তিয়ে জাতিগত লোকপ্ৰিয় বাধা দিব নোৱাৰে। ৰাহুল গান্ধীয়ে লগতে আৰু কয় যে ভাৰতৰ জনসাধাৰণৰ বাবে সামাজিক ন্যায় নিশ্চিত কৰা আৰু জাতিগত লোকপ্ৰিয় কৰাটো তেওঁৰ জীৱনৰ লক্ষ্য। তেওঁ 90% লোকৰ বাবে ন্যায় নিশ্চিত কৰাৰ প্ৰতিশ্ৰুতি দিছে। ৰাহুল গান্ধীয়ে কয় যে আমি চৰকাৰ গঠন কৰিমেই, প্ৰথম কামটো হ'ল জাতিগত লোকপ্ৰিয়। ৰাহুল গান্ধীয়ে লগতে অভিযোগ কৰে যে নৰেন্দ্ৰ মোদী চৰকাৰে কেইজনমান বিলিয়নিয়াৰৰ হাতত কোটি কোটি টকা তুলি দিছে। কেৰালাৰ ৱায়ানাডৰ কংগ্ৰেছ সাংসদগৰাকীয়ে দাবী কৰে যে ভাৰতৰ ধনী লোকৰ তালিকাৰ পিছপৰা শ্ৰেণীৰ সম্প্ৰদায়ৰ কোনো লোক নাই। ৰাহুলে লগতে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 10 বছৰ ধৰি কৈ আহিছে যে তেওঁ এজন অবিচি, কিন্তু যেতিয়া মই জাতিগত লোকপ্ৰিয়ৰ কথা কৈছিলো মোদীয়ে কৈছিল যে কোনো জাতি নাই। যদি কোনো জাতি নাই তেন্তে আপুনি অবিচি কেনেদৰে হ'ল? তেতিয়া তেওঁ কৈছিল যে ভাৰতৰ মাত্ৰ দুটা জাতি, দৰিদ্ৰ আৰু ধনী আছে। ঠিক আছে, যদি আপুনি সন্মত হয় যে ভাৰতত ধনী আৰু দৰিদ্ৰ লোক আছে তেন্তে ভাৰতত দৰিদ্ৰ আৰু ধনী লোকৰ তালিকা প্ৰকাশ কৰক। তেতিয়া আপুনি দৰিদ্ৰ লোকৰ তালিকাত অবিচি আৰু দলিত আদিবাসীসকলক বিচাৰি পাব আৰু ধনী লোকৰ তালিকাত কোনো দলিত আদিবাসী আৰু পিছপৰা শ্ৰেণীৰ লোকক দেখা নাপাব। দিল্লীৰ সামাজিক ন্যায় সন্মিলনত জাতিগত লোকপ্ৰিয় সন্দৰ্ভত বক্তব্য ৰাখি ৰাহুল গান্ধীয়ে কয় যে 70 বছৰৰ পিছত ই এক গুৰুত্বপূৰ্ণ পদক্ষেপ। আমি এতিয়া পৰিস্থিতি কি আৰু আমি কি সিদ্ধান্ত ল'ব লাগিব সেয়া মূল্যায়ন কৰা উচিত। দেশৰ একাধিক প্ৰদেশত জাতিগত লোকপ্ৰিয়ৰ বাবে পদক্ষেপ গ্ৰহণ কৰা হৈছে। আন এটা ব্ৰেকিং নিউজ হৈছে বিজেপিয়ে ভুৱা অৰুণোদয় প্ৰপত্ৰ বিতৰণ কৰিছে। এই দাবী কৰিছে কংগ্ৰেছৰ গুৱাহাটী লোকসভাৰ প্ৰাৰ্থীয়ে। গুৱাহাটী লোকসভা আসনৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা ভট্টাচাৰ্য গোস্বামীয়ে ৰাজ্যৰ শাসকীয় বিজেপিৰ বিৰুদ্ধে এক গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। কংগ্ৰেছ প্ৰাৰ্থী মীৰা ভট্টাচাৰ্য গোস্বামীয়ে অভিযোগ কৰে যে ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বাধীন অসম চৰকাৰে ভোট আদায়ৰ বাবে গাঁৱৰ মহিলাসকলক ভুৱা অৰুণোদয় আঁচনিৰ প্ৰপত্ৰ বিতৰণ কৰি আহিছে। কামৰূপ জিলাৰ বকুৰ শান্তিপুৰত এক জনসভাত ভাষণ দি মীৰা ভট্টাচাৰ্য গোস্বামীয়ে দৃঢ়তাৰে কয় যে বিজেপি নেতাক সমৰ্থকে অৰুণোদয় আঁচনিৰ সৈতে জড়িত বুলি উক্ত প্ৰপত্ৰ বিতৰণ কৰি আহিছে। এই প্ৰপত্ৰসমূহত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ছবি আৰু বিজেপিৰ লগতো স্পষ্টভাৱে দেখা যায়, যাৰ লক্ষ্য হৈছে গাঁৱৰ মহিলাসকলক গেৰুৱা দলক ভোট দিবলৈ প্ৰভাৱিত কৰা।